নমস্কাৰ বন্ধুসকল, মোৰ নাম শ্ৰী নিখিল দাস। মই এইচএছৰ ওপৰত ভিডিঅ' বনাওঁ, লগতে বিএৰ ওপৰতো ভিডিঅ' বনাওঁ বা বিভিন্ন ধৰণৰ আপডেটবোৰ যিবোৰ পঢ়াৰ লগত ইম্পৰ্টেণ্ট, চেল্ফ ষ্টাডিৰ লগত ইম্পৰ্টেণ্ট, সেইবোৰ গোটেইবোৰ দিবলৈ চেষ্টা কৰোঁ। তো তোমালোকে চেনেলটো যদি নতুনকৈ হৈছা তেনেহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিয়া, কিয়নো বিভিন্ন ধৰণৰ আপডেটসমূহ তোমালোকে পাবা। লগতে যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিবা। তো আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈছে তোমালোকে থাম্বনেইল চাই চাগে গমেই পাইছা। আজি যিবোৰ ছাত্ৰ ছাত্ৰীয়ে 2025-ৰ বাবে HSLC বা এইচএছৰ ওপৰত প্ৰিপাৰেশ্যন কৰিব, যিবোৰে এইচএছ বা HSLC দিব, তেওঁলোকৰ বাবে কেনেদৰেনো এতিয়াৰ পৰা পঢ়ি 90% প্লাছ আনিব পাৰি তাৰ ওপৰত আজি ভিডিঅ'টো বনাম। ডিটেইলি ভিডিঅ'টো বনাম, কি টপিকছ ইম্পৰ্টেণ্ট, কোনবোৰ টিপছ ফ'ল' কৰিলে তোমালোকে 90+% পাবা আৰু নিজৰ কেৰিয়াৰটো ভালদৰে কৰিব পাৰিবা বা ভাল এখন কলেজ পাবা। তো তাৰ ওপৰত ভিডিঅ'টো যে হ'বলৈ গৈ আছে, তো তোমালোকে ভিডিঅ'টো একদম স্কিপ নকৰিবা, ভালদৰে চাই থাকা। ভিডিঅ'টোত যি কম তোমালোকে ফ'ল' কৰিলে তোমালোকে নিশ্চয় উপকৃত হ'বা। তো ভিডিঅ'টো ভালদৰে চাই থাকা। তো এতিয়া প্ৰথম টিপছ, তোমালোকে এটা 90% বা ভাল মাৰ্ক পাবলৈ কি কৰিব লাগিব? প্ৰথমতে এক্সামটোৰ চিলেবাছটো গম পাব লাগিব। চিলেবাছটোত কি আছে, আগতে চিলেবাছ বেলেগ আছিল, এতিয়াৰ চিলেবাছ বেলেগ। এতিয়া তোমালোকৰ বহুতখিনি পৰ্চন ৰিডিউচ কৰিছে বা কোনখিনি ইম্পৰ্টেণ্ট সেইখিনি এতিয়া বেলেগ হৈ গৈছে। আগতে বেলেগ চিলেবাছৰ পৰা কুৱেশ্যন আহিছিল, এতিয়া বেলেগ পৰ্চনৰ পৰা কুৱেশ্যনবোৰ আহে। তো তোমালোকক যদি চিলেবাছৰ ওপৰত এটা ডিটেইলছ ভিডিঅ' লাগে মোক কমেণ্টত জনাবা, মই আনিম নেক্সট ভিডিঅ'ত। এতিয়া চিলেবাছটো গম পোৱাৰ পিছত তোমালোকে বাকীবোৰ টিপছ কেনেদৰে ফ'ল' কৰিব লাগে তাৰ ওপৰত ভিডিঅ'টো চাই থাকা। মই বাকীবোৰ টিপছো কম এতিয়া, কিন্তু প্ৰথমতে তোমালোকে চিলেবাছটো জানিবলৈ চেষ্টা কৰিবা যে তোমালোকৰ চিলেবাছটোত কি আছে বা কি ছাবজেক্ট তোমালোকে লৈছা, সেই ছাবজেক্ট অনুসাৰে চিলেবাছটো কি আছে বা কেনেদৰে তোমালোকৰ ৰিডিউচ কৰিছে, কোনখিনি ৰিডিউচ কৰিছে আৰু কোনখিনি পঢ়িব লাগিব, তাৰ ওপৰত তোমালোকে কুৱেশ্যন বেংকো কিনিব পাৰা। তো এনেদৰে তোমালোকে চিলেবাছটো গম পালে নিশ্চয় তোমালোকৰ পৰীক্ষা ভাল হ'ব। ভালদৰে তেতিয়া তোমালোকে নোটছ বনাব পাৰিবা চিলেবাছটোৰ ওপৰত। তো সেইখিনি তোমালোকে ভালদৰে প্ৰথমতে চিলেবাছটো গম পাই ল'বা আৰু তাৰপিছত বাকীবোৰ টিপছ ফ'ল' কৰিবা। তো এতিয়া তোমালোক মই 2 নম্বৰ টিপছটো কওঁ যে তোমালোকে এখন হেল্ডি ৰুটিন ফ'ল' কৰা। ৰুটিনখন কি হ'ব লাগিব যে তোমালোকে গোটেইখিনি পঢ়া কমপ্লিটো হয় ভালদৰে, গোটেই বছৰটো যাতে ভালদৰে পঢ়িব মন থাকে। আৰু ৰুটিনখন এনেদৰে বনাবা তোমালোকে যাতে চিলেবাছটো কমপ্লিটলি কভাৰ হয়। এক বছৰৰ তোমালোকে ভিত্তি কৰি পেলাই ৰুটিনখন বনাবা আৰু তোমালোকে যেতিয়া যি ইচ্ছা পঢ়িব, যি মন যায় তেনেকৈ ৰুটিনখন বনাবা। লগতে এখন হেল্ডি ৰুটিন ফ'ল' কৰিবা, য'ত এক্সাৰচাইজ, য়োগা বা মেডিটেশ্যন তোমালোকে যোনে যি কৰা সেইটো যাতে ইনক্লুড থাকে, কিয়নো এইবোৰ কৰি থাকিলে দেহটো ভালে থাকে আৰু এটা হেল্ডি লাইফ থাকিলে তোমালোকে ভালদৰে পঢ়িব পাৰিবা। যদি তোমালোকে আনহেল্ডি হৈ যোৱা বা বেমাৰত পৰা এই বছৰটো, তেতিয়াহ'লে তোমালোকৰ বহুত দিগদাৰ হৈ যাব। লগতে তোমালোকৰ পঢ়া সময়খিনিও ৱেষ্ট হ'ব আৰু বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচ কৰিবা তোমালোকে। তো সেইকাৰণে তোমালোকে এটা হেল্ডি ৰুটিন ফ'ল' কৰিব লাগিব, যাতে তোমালোকে বেমাৰ আজাৰ নোহোৱাকৈ এই বছৰটো ভালদৰে কটাব পাৰা আৰু ভালদৰে পঢ়ি শুনি ৰিজাল্টটো ভাল কৰিব পাৰা। তো এইটো তোমালোকে নিশ্চয় ধ্যান দিবা, বহুত ইম্পৰ্টেণ্ট কথা। এটা হেল্ডি ৰুটিন ফ'ল' কৰাটো বহুতেই ইম্পৰ্টেণ্ট। আগতে ক'লোঁ যে চিলেবাছটো ভালদৰে চাব দিছোঁ, কোনবোৰ টপিক লাগে, কোনবোৰ নালাগে বা কোনবোৰ ইম্পৰ্টেণ্ট। তোমালোকে জানা এটা 80-20 ৰুল আছে, তোমালোকৰ গোটেইখিনি 20% চিলেবাছৰ পৰা 80% কুৱেশ্যন আহে, মষ্ট ইম্পৰ্টেণ্ট টপিক সেইবোৰ। তো সেইবোৰৰ ওপৰত ভিত্তি কৰি তোমালোকে নোটছ বনোৱা এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিয়া। এতিয়াৰ পৰা নোটছ নবনালে তোমালোকৰ পিছত বহুত প্ৰব্লেম হৈ যাব। তোমালোকে নিজে হাতে লিখা নোটছ বনোৱা, তেতিয়া তোমালোকৰ বহুত সুবিধা হ'ব আৰু নিজৰ ভাষাবোৰ ইনক্লুড কৰা। তোমালোকে নোটছবোৰ এতিয়াৰ পৰা লিখিবলৈ চেষ্টা কৰা আৰু যদি কিবা হেল্প লাগে মই নিশ্চয় সহায় কৰিম। মোৰ আগৰো নোটছৰ ভিডিঅ'বোৰ আছে, লগতে এতিয়াও কিবা নোটছ লাগিলে মই তোমালোক নিশ্চয় দিবলৈ চেষ্টা কৰিম। তো তোমালোকে মোৰ পৰাও আৰু নিজেও অলপ লিখি ভালকৈ নোটছটো প্ৰিপেয়াৰ কৰিবা, তেতিয়া এক্সামত লিখিলে নিশ্চয় নম্বৰ পাবা। কাৰণ নিজে লিখা নোটছ ফ'ল' কৰিলে তোমালোকে এক্সামত নম্বৰ পায়। যিবোৰ সস্তীয়া নোট পোৱা যায় বজাৰত সেইবোৰ ফ'ল' কৰিলে নম্বৰ পোৱা নাযায়। গতিকে তোমালোকে এইটো নিশ্চয় ভালদৰে কৰিবা। এতিয়া আৰু এটা কথা কওঁ যে কুৱেশ্যন বেংকটো বহুত ইম্পৰ্টেণ্ট, কাৰণ কুৱেশ্যন বেংকত বিভিন্ন ধৰণৰ কুৱেশ্যনবোৰ পোৱা যায়। তোমালোকে সেই কুৱেশ্যনবোৰ কোনবোৰ ইম্পৰ্টেণ্ট টিক মাৰ্ক দি সেইবোৰ তোমালোকে নোটছত নোটছ বনাবা সেইবোৰৰ। আৰু সেইবোৰৰ ওপৰতো মোৰ ভিডিঅ' আছে বা বিভিন্ন ধৰণৰ নোটছৰ ভিডিঅ' আছে, তোমালোকে তাৰ ওপৰতো ভিডিঅ' পাই যাবা। আৰু লগতে লাগিলে মোক কমেণ্টত জনাই দিবা, মই দি দিম। তোমালোকে কুৱেশ্যন বেংকখন কিনি ল'বা যদি নাই, বা কাৰোবাৰ তাত যোগাৰ কৰি ল'বা কাৰোবাৰ পৰা। তোমালোকে কুৱেশ্যনবোৰ বিভিন্ন ধৰণৰ কুৱেশ্যনবোৰ তাত পাবা, যিবোৰ ইম্পৰ্টেণ্ট হয় এইবাৰৰ কাৰণেও, আগতেও আহিছে তেনেকুৱা প্ৰিভিয়াছ ইয়াৰত অহা কুৱেশ্যনবোৰ চাবা, তেতিয়া বহুত ইম্পৰ্টেণ্ট। আৰু সেইখিনি চালে তোমালোকৰ বহুতখিনি ডাউট ক্লিয়াৰ হৈ যাব, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তোমালোকে পাই যাবা। তো এতিয়া আকৌ মই ষ্টাডি মেটেৰিয়েলৰ কথা, বুকৰ কথা, তোমালোকে কি কিতাপ পঢ়িবা। কিয়নো আমাৰ এইচএছ ফাইনেলত কি হয়, বিভিন্ন ধৰণৰ কিতাপ থাকে NCERT-ৰ, যিবোৰৰ লগত সামঞ্জস্য নাৰাখি
কুৱেশ্যনবোৰ কটা হয় ইমান মানে তাত মানে কুৱেশ্যনবোৰ ভালদৰে নাথাকে সেইকাৰণে বিভিন্ন ধৰণৰ ৰেফাৰেঞ্চ বুকবোৰ আছে তোমালোকৰ পলিটিকেল চায়েন্স হওক বা ইকনমিক্স হওক বা জিঅ'গ্ৰাফী হওক বা এডুকেশ্যনৰ বিভিন্ন ধৰণৰ ৰেফাৰেঞ্চ বুক তোমালোকৰ আছে সেইবোৰ তোমালোকে মানে পঢ়িব লাগিব এতিয়া নিজৰ কিতাপকেইখন পঢ়িলে নহ'ব ৰেফাৰেঞ্চ বুকো পঢ়িব লাগিব কিয়নো কুৱেশ্যন এনচাৰবোৰ তাত বেছি ভালকৈ বহলাই থাকে আৰু বিভিন্ন ধৰণৰ টপিকবোৰ বিশ্লেষণ কৰা তাত থাকে তো তোমালোকে ৰেফাৰেঞ্চ বুক এতিয়া বুজি নাপাবা মানে কি কি কিনিব লাগিব মই তাৰ ওপৰত এটা ডিটেইল ভিডিঅ' লৈ আহিম ইংলিছ আৰু অসমীয়া মিডিয়াম উভয়ৰ কাৰণে মই আগতে বনাইছিলোঁ অসমীয়া মিডিয়ামৰ কিন্তু এতিয়া চিলেবাছটো চেঞ্জ হৈছে যিহেতু অলপমান মই তাৰ ওপৰতো তোমালোকক কি কি কিতাপ কিনিব লাগে কোনটো ৰাইটাৰৰ কিতাপ কিনিব লাগে সেইটো মই দি দিম তোমালোকক এটা ৰেফাৰেঞ্চ বুকৰ ভিডিঅ' মই লৈ আহিম নেক্সটত কেইদিনৰ পিছতে লৈ আহিম আৰু লগতে তোমালোকৰ মানে ইংলিছ মিডিয়ামতো মই ৰেফাৰেঞ্চ বুক দিম গতিকে ভিডিঅ'বোৰ ভালদৰে চাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা তেতিয়াহে আপডেটবোৰ পাই থাকিবা বুকৰ যিবোৰ টপিক আছে তোমালোকৰ পঢ়াত মানে চিলেবাছ ৱাইজ যিবোৰ টপিক আছে সেইবোৰ তোমালোকে মুখস্থ নকৰিবা কিয়নো মুখস্থ কৰিলে পৰীক্ষাত তেনেকুৱা ধৰণৰ কুৱেশ্যন নাহিলে বহুত প্ৰব্লেম হৈ যাব এতিয়াৰ পৰা তোমালোকে মুখস্থ নকৰিবা HSLCত হয়তো মুখস্থ কৰিছিলা কিন্তু HSত তেনেকৈ লিখিলে নহ'ব মুখস্থ নকৰিবা তোমালোকে বুজি ল'বলৈ চেষ্টা কৰিবা কিয়নো মানে বেছিভাগ বনাই লিখা কুৱেশ্যন আহে HS ফাইনেলত তোমালোকে গম পাবাই যেতিয়া পৰীক্ষাবোৰ পাতিব তোমালোকৰ ধৰা ক্লাছ টেষ্ট বা হওক বা যিকোনো পৰীক্ষা পাতিলে তোমালোকে গম পাবাই যে মানে তাত বনাই লিখিবলৈ বেছি আহে HSত তোমালোকে তেনেকুৱা ধৰণৰ পৰীক্ষাত ভালদৰে নম্বৰ পাবলৈ তোমালোকে কি কৰিবা বুজি ল'বা টপিকবোৰ যে কি ক'বলৈ বিচাৰিছে টপিকটোত আৰু কি কি মানে আছে ভালদৰে নিজে আয়ত্ত কৰি ল'লে নিশ্চয় তোমালোকৰ সুবিধা হ'ব এতিয়া আকৌ বহুতে মানে HS প্ৰাইভেটত পঢ়ে বা বহুতে চৰকাৰীত পঢ়ে তো তোমালোকেতো য'তেই নপঢ়া মানে ক্লাছটো এটেণ্ড কৰিবাই তো তোমালোকে ক্লাছত মন দিবা কিয়নো ক্লাছত পঢ়োৱাখিনিয়ে বেছিভাগ আহে আৰু ক্লাছত মন দিলে কি হয় তোমালোকে সেইখিনি মানে মনত ৰৈ যায় আৰু পৰীক্ষাত যেতিয়া এক্সাম হলত নজনা কুৱেশ্যন এটা আহে তোমালোকে বনায়ো লিখিব পাৰা গতিকে যিখিনি ক্লাছত শিকায় সেইখিনি তোমালোকে ঘৰত আহি একবাৰ ৰিভাইজ দিবা ৰাতি ৰাতি তেতিয়া তোমালোকৰ মনত ৰৈ যাব আৰু তেনেদৰে মনত ৰ'লে কি হয় পিছত এক্সামত তোমালোকৰ কুৱেশ্যন এটা টাফ আহিল তো তোমালোকে সেইখিনি বনাই লিখিব পাৰিবা আৰু তেতিয়াও তোমালোকে মাৰ্কটো পাই যাবা কিয়নো যিহেতু নিগেটিভ মাৰ্কিং নাথাকে আমাৰ বোৰ্ড এক্সামবোৰত তেতিয়া তোমালোকে বনাই লিখিলে টপিকটোৰ সামঞ্জস্য ৰাখি তেনেদৰে অলপমান বনাই লিখিলে নম্বৰটো পোৱা যায় আৰু যিহেতু ষ্টেপ ৱাইজ মাৰ্ক থাকে তো তোমালোকে ভালদৰে অলপ বনাই লিখিলে তোমালোকে নম্বৰটো পাবা সেইকাৰণে তোমালোকে ক্লাছত মন দিবা আৰু সেইখিনি টপিক ঘৰত আহি একবাৰ মানে ৰিভাইজ কৰিবা তেতিয়া মনত ৰৈ যাব তোমালোকৰ এতিয়া আকৌ তোমালোকে বহুতে বিচনাত পঢ়াবা বা বহুতে মানে টেবুলত পঢ়া তোমালোকৰ নিশ্চয় হেবিট আছে কিন্তু তোমালোকে এতিয়াৰ পৰা টেবুলত পঢ়িবলৈ অলপ চেষ্টা কৰিবাচোন কি হয় টেবুলত পঢ়িলে টোপনিও কমকৈ ধৰে আৰু পঢ়াটো মানে মনোযোগ আহে তো টেবুলত পঢ়িলে এটা সুবিধা হয় মানে তোমালোকৰ অসমীয়া বা পলিটিকেল চায়েন্স যিবোৰ ছাবজেক্ট আছে সেইবোৰৰ কিছুমান চন ৱাইজ কুৱেশ্যন থাকে নহয় সেই চনবোৰ ইম্পৰ্টেণ্ট বা অসমীয়াত কবিৰ নামবোৰ ৰাইটাৰবোৰৰ নাম সেইবোৰ তোমালোকে এখন লিষ্ট বনাই টেবুলৰ আগত মাৰি থৈ দিবা তেতিয়া মাৰি থৈ দিলে তোমালোকে যেতিয়া একবাৰকৈ সদায় চাবা তোমালোকৰ মনত ৰৈ যাব তেনেদৰে তোমালোকে ফ'ল' কৰিলে নিশ্চয় সুবিধা হ'ব আৰু মনত ৰ'ব কিয়নো মানে অসমীয়াখনত তোমালোকৰ কবিৰ নাম আহে কবিৰ পৰিচয় আহে চন আহে জন্ম চন কেতিয়া কি হয় তোমালোকেতো মানে পাহৰি যাব পাৰা বা তোমালোকৰ কনফিউজ লাগি যাব পাৰে কোনটো কাৰ হয় তেতিয়া তোমালোকে যদি মানে এতিয়াৰ পৰা মাৰি থৈ দিয়ে টেবুলৰ আগত এতিয়াৰ পৰা চাই গ'লে তোমালোকৰ মানে মনত ৰৈ যাব কোনটো কাৰ জন্মচন হয় বা কোনটো কবিতাৰ কবি কোন তোমালোকৰ মনত ৰৈ যাব গতিকে তোমালোকে এই প্ৰচেষ্টাটো কৰি চাবা নিশ্চয় তোমালোকৰ সুবিধা হ'ব ইংলিছৰ ক্ষেত্ৰত কওঁ ইংৰাজীৰ ক্ষেত্ৰত মানে তোমালোকে গ্ৰামাৰখিনি এতিয়াৰ পৰা প্ৰেক্টিছ কৰিবলৈ ষ্টাৰ্ট কৰা যিহেতু এটা ভাষ্ট চিলেবাছ হয় ইংলিছৰ তো তোমালোকে গ্ৰামাৰখিনি এতিয়াৰ পৰা চোৱা ষ্টাৰ্ট কৰা তাৰপিছত যিবোৰ আনচিন পেজেছ আহে বা ৰিডিং কম্প্ৰিহেনচিভ স্কিল আহে সেইবোৰ তোমালোকে এতিয়াৰ পৰা প্ৰেক্টিছ কৰিবলৈ ষ্টাৰ্ট কৰা আৰু কুৱেশ্যন বেংকৰ পৰা সেইবোৰ প্ৰিভিয়াছ ইয়েৰত কোনবোৰ আহিছে বা কোনবোৰ দিছে সেইবোৰ গোটেইবোৰ ছল্ভ কৰিবলৈ এতিয়াৰ পৰা চেষ্টা কৰা তেতিয়া গ্ৰামাৰবোৰ ছল্ভ কৰিলে তোমালোকৰ পিছলৈ সুবিধা হ'ব আৰু গ্ৰামাৰ যি আহে এক্সামত তোমালোকে কৰিব পাৰিবা তো তোমালোকে এই প্ৰচেষ্টাটো কৰি চাবা নিশ্চয় তোমালোকৰ মানে ভাল ফল পাবা তো সেইকাৰণে মই কৈছোঁ এইখিনি প্ৰেক্টিছ কৰি থাকিবা গ্ৰামাৰৰ ইংলিছৰ কাৰণে আৰু লগতে যিবোৰ মানে কুৱেশ্যন আহে 10 নম্বৰী ৰিপৰ্ট ৰাইটিং লেটাৰ ৰাইটিং এতিয়াৰ পৰা ক্লিয়াৰ কৰি ৰাখা মই ভিডিঅ'বোৰ দি থাকিম তোমালোকে চাই থাকিবা কিন্তু এতিয়া তোমালোকে এনেকুৱা মানে চেষ্টা কৰি গৈ থাকা তো মই অসমীয়াৰ ক্ষেত্ৰত কওঁ তোমালোকৰ ৰচনা আহে অসমীয়াৰ ক্ষেত্ৰত ৰচনা আহিবই 10 নম্বৰী তো তোমালোকে কি কৰিবা ৰচনাবোৰ এতিয়াৰ পৰাই প্ৰিপেয়াৰ কৰি থৈ দিয়া মানে লিখি থৈ দিয়া এতিয়া মই মনত ৰাখিব কোৱা নাই বা মুখস্থ কৰিব কোৱা নাই
অসমীয়াত ৰচনা যেটো মুখস্থ কৰিব লাগিবই তোমালোকে এতিয়া বাছ লিখি থৈ দিয়া ইম্পৰ্টেণ্ট মানে যিবোৰ প্ৰিভিয়াছ ইয়েৰত আহিছে বা যিবোৰ ইম্পৰ্টেণ্ট তোমালোকৰ নিজৰ ফালৰ পৰা গম পোৱা নহয় সেইবোৰ তোমালোকে এতিয়া ৰচনাবোৰ মানে যুগুতুৱাই থোৱা তেতিয়া তোমালোকৰ বহুত সুবিধা হ'ব মই ৰচনাৰ ওপৰত ভিডিঅ' দিছোঁ মানে বিভিন্ন ধৰণৰ ৰচনাবোৰ দিছোঁ তাৰ পৰা তোমালোকে কপি কৰি কিনে মানে স্ক্ৰীনশ্বট মাৰি হওক বা তোমালোকে তাৰ পৰা অলপ বদলাই নিজৰ ভাষাত লিখিব পাৰা আৰু কপিত লিখি থৈ দিব পাৰা তেতিয়া তোমালোকৰ কি হ'ব যেতিয়া এক্সামৰ টাইম আহিব তেতিয়া তোমালোকে ৰচনাখন লিখিব নালাগে বাছ সেইখিনি চাই গ'লে হৈ যাব তো এতিয়াৰ পৰা তোমালোকে ৰচনাখন প্ৰিপেয়াৰ কৰা মানে কৰি দিয়া মানে ৰচনাবোৰ বিভিন্ন ধৰণৰ ৰচনাবোৰ যুগুতাই লোৱা তেতিয়া তোমালোকৰ বিভিন্ন ধৰণৰ মানে সুবিধা হ'ব আৰু মই ৰচনাৰ ওপৰতো ভিডিঅ' লৈ আহিম আৰু বিভিন্ন ধৰণৰ ৰচনা যিবোৰ মানে কাৰেণ্ট টপিকৰ ওপৰত আহিছে সেইবোৰো নিশ্চয় লৈ আহিম তোমালোকে আগৰ ভিডিঅ'বোৰো চাব পাৰা বা এতিয়া যিবোৰ নতুনকৈ আনিম ৰচনা সেইবোৰো তোমালোকে চাব পাৰা তো এতিয়াৰ পৰা এই প্ৰচেষ্টাটো তোমালোকে হাতত লোৱা তো মই লাষ্ট আৰু এটা কথা কওঁ যে তোমালোকে যি ৰেফাৰেঞ্চ বুক মই ব্যৱহাৰ কৰিব দিলোঁ ৰেফাৰেঞ্চ বুকবোৰৰ ৰাইটাৰবোৰ ডিফাৰেণ্ট থাকে নহয় কেইখনমান ভাল কিতাপ আছে মই সেইকেইখনৰ নাম কৈ দিম তোমালোকক ভিডিঅ'ত তোমালোকে সেইকেইখন ফ'ল' কৰিব পাৰা আৰু লগতে তোমালোকক মই কৈ দিওঁ মানে তোমালোকে যিবোৰ নোটছ বনাবা নিজৰ ভাষাত বেছিকৈ বনাবা মই বাৰে বাৰে কৈছোঁ কিয়নো নিজৰ ভাষাত বনালে কি হয় মানে পৰীক্ষকে ভাল পায় আৰু নম্বৰ দিয়ে মানে মই নিজেও গম পাইছোঁ এক্সপিৰিয়েঞ্চ কৰি তো তোমালোকে তেনেকুৱা কৰিবা নিজৰ ভাষাত অলপ লিখিবলৈ বেছি চেষ্টা কৰিবা লগতে তোমালোকে নোটছবোৰ অলপ মানে ভালদৰে লিখিবা কোৱালিটিটো ভাল ৰাখিবা HSLCৰ দৰে নাৰাখিবা মানে এটা তোমালোকে প্ৰথম ইন্ট্ৰডাকশ্যন দিবা আৰম্ভণি তাৰপিছত তোমালোকে মেইন পাৰ্টখিনি লিখিবা বাক্য আৰু লাষ্টত তোমালোকে কনক্লুজন এটা ৰাখিবা এনেদৰে তোমালোকে মানে কুৱেশ্যন এনচাৰ লিখিলে ভাল দেখায় আৰু নম্বৰো পায় গতিকে তোমালোকে এইটো প্ৰচেষ্টা হাতত ল'বা অসমীয়া ইংৰাজীৰ ক্ষেত্ৰত কোনো ধৰণৰ ৰেফাৰেঞ্চ বুক ব্যৱহাৰ কৰা নহয় কিয়নো অসমীয়া আৰু ইংৰাজীখন মানে কমন হয় চবেই মানে পঢ়িবই লাগিব আৰ্টছ হওক ছায়েন্স হওক বা কমাৰ্চ হওক তো তোমালোকে যিকেইখন বুক দিয়ে সেইকেইখনে পঢ়িব লাগিব ইংৰাজীখন ফ্লেমিংগো আৰু অসমীয়া যিখন আছে তোমালোকে গম পাবাই সেইকেইখনে পঢ়িব লাগিব বাকীকেইখন মানে তাৰ ক্ষেত্ৰত বেলেগ ৰেফাৰেঞ্চ বুক ব্যৱহাৰ নহয় তো তোমালোকে বেলেগ ৰেফাৰেঞ্চ বুক নিকিনিবাও অসমীয়া আৰু ইংৰাজী মেইন বুককেইখনে পঢ়িবা তাৰ পৰাই কুৱেশ্যন এনচাৰবোৰ পাই যাবা আৰু লগতে মই তাৰে কুৱেশ্যন এনচাৰবোৰ দিম আৰু এটা কথা মই কৈ দিওঁ তোমালোকক যে বহুতে এতিয়াৰ পৰা ভাবি লয় যে ফ'ৰ্থ ছাবজেক্ট কোনখন কৰিম তো তোমালোকে ফ'ৰ্থ ছাবজেক্ট কোনখন কৰিম এতিয়াৰ পৰা ভাবি নল'বা কিয়নো তোমালোকৰ যি চাৰিখন মানে ছাবজেক্ট থাকিব তাত কোনখন কেতিয়া টান আহে তোমালোকে ভাবি মানে গম নোপোৱা কোনোবাখন কেতিয়াবা টান আহি যায় তোমালোকে যদি আৰু কোনোবাখন যিখন ফ'ৰ্থ ছাবজেক্ট কৰিম বুলি ভাবি লৈছা সেইখন কেতিয়াবা সহজ আহি যায় তো তেতিয়া তোমালোকৰ মানে প্ৰব্লেম হৈ যাব গতিকে এতিয়াৰ পৰা তোমালোকে চাৰিখন ভালদৰে পঢ়ি যাবা ফ'ৰ্থ ছাবজেক্ট কোনখন কৰিম এতিয়াৰ পৰা নাভাবিবা ভাবিলে তোমালোকৰ পিছত বহুত প্ৰব্লেম হ'ব মই বাৰে বাৰে কৈছোঁ আগৰ ভিডিঅ'বোৰতো মই কৈছিলোঁ যে ফ'ৰ্থ ছাবজেক্ট ভাবিব নালাগে কোনখন কৰিম যিখন হৈ যায় সেইখন নিজে হৈ যাব চিন্তা ল'ব নালাগে তোমালোকে এতিয়াৰ পৰা ফ'ৰ্থ ছাবজেক্ট কৰিম বুলি নপঢ়িবা নহ'লে বহুত প্ৰব্লেম হৈ যাব সেইখন সহজ আহি যাবও পাৰে আৰু নম্বৰত এফেক্ট কৰিব গতিকে তোমালোকে ফ'ৰ্থ ছাবজেক্ট এতিয়াৰ পৰা কৰি মানে নথবা ভাবি নল'বা যে ফ'ৰ্থ ছাবজেক্ট কোনখন কৰিম তো এইখিনিয়ে মই আজি ক'লোঁ যদি তোমালোকে ভিডিঅ'টো ভাল পালা প্লিজ লাইক কৰি দিবা আৰু নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু বিভিন্ন ধৰণৰ কুৱেশ্যন থাকিলে মোক কমেণ্টত জনাবা মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ